দুয়ো ককাই ভাই, ও হাই হাই হাই, সরকার দিয়া ফুকতে আলে তিন দুটা হাগিলে টেংকি ফুল হয়ে যায়, ও বুলু হাই হাই হাই, সরকার দিয়া ফুকতে আলে তিন দুটা হাগিলে টেংকি ফুল হয়ে যায়, ও হাই ও ওই পথার তুলা এ রঙা রঙা গুটি গুটি ধান, হাই ওই গুটি গুটি ধান, ভাল লাগে জানা শুনি বলে জুবিনদার ওই গান, হাই ওই আমার জুবিনদার গান। নাই রঙা মাটি নাই গুৱাহাটী, এবার হব দেওবার মাকা, কিবা বেলেগ ধরনের দেওবার না কিয় এইটো নহয়, কিন্তু রেকান্তর গুয়া গানটো বহুত ভাল লাগিলে, কথা মানে হেতু হে ফাইনালি তারিফ তো পাই গলো না, না থ্যাংক ইউ থ্যাংক ইউ। হে গাইস, স্বাগতম স্বাগতম, ওলে স্বাগতম স্যার, স্কুল ওলে, ও রব রব স্যার, গুড মর্নিং স্যার, হে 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 হে, গুড মর্নিং স্যার, মর্নিং স্যার, গুড মর্নিং গুড মর্নিং, এখন বড় ধুনিয়া আচরিত সিনেমা ওলাইছে বন্ধু, শুনিছ নাই নামটো? শুনাটো তো শুনিছোন স্যার, নয় মিলিম দার বন্ধু সিনেমা, বহুত ধুনীয়া বহুত ধুনীয়া, কাহিনীটো বাৰু মই কৈ নিদিওঁ কাৰণ সকলোৱে চাব লাগিব ন, যে কি নহওক চিনেমাখন চাই কিবা এটা বেলেগ ধৰণৰ ফিলিং আহি গ'ল, নকবি আও, এতিয়া তহঁতৰ কেনেকুৱা লাগিলে বাৰু চিনেমাখন চাই? ধন্যবাদ জনাইছো এনেকুৱা ধুনীয়া ধুনীয়া চিনেমা আমালে আগবঢ়োৱাৰ কাৰণে, যি কি নহওক এতিয়া ক্লাছটো আৰম্ভ কৰো। ওকে স্যার, আৰম্ভণিতে স্যার মই আজি এটা সুন্দৰ কবিতা পঢ়ি শুনাম বুলি ভাবিছো। বাপরে, ইয়াতকৈ আৰু ভাল কথা কি লাগিছে, কবিতাটোৰ নাম কি? হাঁহিটোৱে নুফুটিছে বাপ পেকে, ইমান খাতাৰা কবিতা লিখিছে, চুলি নগজে নহয় চুলি নথকাৰ কাৰণে হে মুৰাটোক টপা মুৰা বুলি কয়, বুজিলি? বুঝিলাম স্যার, টপা মুড়া কিয় চুলি নগজে নহয় চুলি নথকার বাবে হে মুড়াটুক টপা মুড়া বলি কয়, ঠিক হেদরে আপনিও এটা কথা বুঝি লক, কি কথা? যেনেদরে চুলি নথকার বাবে হে মুড়াটুক টপা মুড়া বলি কয়, ঠিক হেদরে জলকিয়ার হুয়া কিয় জলা নহয় জলা হুয়ার বাবে হে বস্তুটুক জলকিয়া বলি কয়, ওকে স্যার? ধানৰ পৰা চাউল, চাউলৰ পৰা ভাত সৃষ্টি হয়, সেনেকে হয়, কিন্তু ভাতৰ পৰা চাউল, চাউলৰ পৰা আকৌ ধান কেলে নহয়? ভালকে ভাবিছো, কোনো পধ্যে সম্ভব নহয়, তই কি ভাবিলি, তই কেনেকে জানিলি?
এটা আপুনি ভালকে লক্ষ্য কৰিব দেই ছাৰ ধানৰ পৰা সৃষ্টি হয় চাউল চাউলৰ পৰা সৃষ্টি হয় আকৌ ভাত সেই ভাতখিনি খাওঁ আমি সেই ভাত খাই আমি জীয়াই আছো আমি পুনৰ ধান খেতি কৰিছো বাৰম্বাৰ কৰিছো এতিয়া যে আমি পুনৰবাৰ ধান খেতি কৰি ধান চাউল সৃষ্টি কৰালো সেই সৃষ্টিত ভাতখিনিয়ে পৰোক্ষভাৱে হলে সহায় কৰিছে নে কৰা নাই ছাৰ ভাতখিনি খাই আমি শক্তি পাইছো আৰু সেই শক্তিৰ দ্বাৰা ধান খেতি কৰিছো obviously right sir gotike he bhatkini dara punar dhan chal sishti hoy goise kena lagil sir concept tu ba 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 pray o ki dhorno chinta dhara ya ki chinta dhara osombhob ko bhabi bhabi toy sombhob koi pelaiso bol letera chinta koiso dei patan pabo sir amak prashna hudak jene ko prashna hudak tene ko uttor din osake to hot multi talented hori o hori toy kosun আটাইতকৈ ঢোকে বাছ পাচলি কোনবিধ ছাৰ ঐ ছাৰ আটাইতকৈ বেছি ঢোকে বাছ ঢোকা দিয়া পাচলি এবিধেই আছে সেইবিধ হৈছে বন্ধাকবি ঐ ছাৰ ঠিকে শুনিছে বন্ধাকবি বোলো যেতিয়া ভাজিবলৈ ল'ব তেতিয়া কেৰাহীত নধৰে ইমান ফুলি থাকে আৰু যেতিয়া ভাজি শেষ হয় শেষ হ'ব তেতিয়া খাবলৈ নোজোৰে তেপে পে হৈ থাকে এতিয়া ছাৰ আপুনি কওক ঢোকা নিদিলে না বন্ধাকবিটোৱে ৱা বোলো খতম মই খতম খাটাৰ প্ৰশ্ন উত্তৰ প্ৰশ্ন যেনেকুৱা একে উত্তৰ 100% ৰাইট একদম তই বিছৰ ভিতৰত 19 পাইছ এক নম্বৰটো কলাই গ'ল ছাৰ ইমানে যদি শুদ্ধ উত্তৰ হৈছে মই গম পাওঁ নহয় বোপাই তোৰ হাতৰ আখৰ একেবাৰে একোচো নহয় ভয়ংকৰ লেতেৰা হাতৰ ভালকৈ লিখিবই নাজানো যদি শুদ্ধ হৈছে সেই হাতৰ আখৰ যে বেয়া এক নম্বৰ তাত কটা গৈছে অকে বাপৰে এইজন হে অৰিজিনেল শিক্ষক ক'ত কেনেকৈ নাম্বাৰ কাটিব লাগে সেইটোকে বিচাৰি থাকে এ হ'ব হ'ব দে সিমানো বেছি টেপটেপাব নালাগে একো নাই দে আকৌ এটা প্ৰশ্ন তই বাইক চলালি নাইবা কোনোবাই বাইকখন পুৰা জোৰেৰে চলাইছে ভাৰাংকৈ কিমান স্পীড চলাইছে চলাইছে এতিয়া এই ক্ষেত্ৰত বিদেশত আৰু আমাৰ অসমত কেনেকুৱা ধৰণৰ পাৰ্থক্য সৃষ্টি হ'ব নাইবা কেনেকুৱা ধৰণৰ পিকচাৰ সৃষ্টি হ'ব সেই বাইক চলোৱাক লৈ প্ৰথম কথা ছাৰ বাইক স্পীড চলালে বিদেশত ক'ব ৱাও ৱাও হোৱাট এ স্পীড ইয়াৰ হোৱাট এ স্পীড মেন বৰ ধুনীয়াকৈ চলাইছে আৰু আমাৰ অসমত ক'ব ইয়াৰ বেছি দিন নাই আৰু ই টপকিবৰ হ'ল খতম সেইকাৰণে মই কৈছো অসমত থাকিলে স্পীড বাইক কেতিয়াও নচলাবি নিজৰ কাৰণে বিপদ বুজিছনা নিজৰ কাৰণে বিপদ বাঢ়িব কাৰণ কিমানজনে তোক অভিশাপ দিব হাও দিব কোনো পাত্তাই নাই কোনে কোনে যে ক'ব ইমান স্পীড বাইক চলাইছে এক্সিডেণ্ট হ'ব হ'ল আমুক তামুক এজনৰ নহয় তই এজনৰ অভিশাপ লাগিব গতিকে সেইবোৰ পাছৰ কথা মুঠতে বাইক স্পীড নচলাবি যি কি নহওক আজি ক্লাছটো ইমানতে ছুটি বাই বাই বৰ ডেঞ্জাৰকে আপুনি ফিনিছ কৰি দিয়ে মাকা বল বল বাই বাই ওকে